নমস্কাৰ মই প্ৰশান্ত কুমাৰ খাইকিয়া পাৰিজাত নাৰ্সাৰী জোৰহাটৰ হৈ আপোনাৰ ওচৰলৈ বিশেষ এটা ভিডিঅ' লৈ আহিছোঁ যিহেতু গৰম দিন আপোনালোকে জানে তো বাৰিষাৰ বতৰত সাধাৰণতে মিলিবাগৰ উপদ্ৰৱ যথেষ্ট বেছি মিলিবাগ বুলি ক'লে বহুতে চিনিয়ে পায় দেখাত কপাহৰ নিচিনা পাতল গছৰ আগবিলাকত সাধাৰণতে থাকে জবা অমিতা বিলাহী বা যিকোনো উদ্ভিদত খুব বেছি হোৱা দেখা যায় আৰু সহজে সি স্প্ৰেড কৰে আৰু গছজোপা একেবাৰে পংগু কৰি পেলায় তো মিলিবাগ এটা হ'ল পোক আৰু কি হয় সিহঁতে ইনচেক্ট হৈ আপোনাৰ যিটো খানা যোগাৰ কৰে সেইটো পৰুৱাৰ কাৰণে অতি উপাদেয় খানা আৰু সেইকাৰণে পৰুৱা তাত খুব সহজে গৈ পেলাই তাত বাঁহ লয় আৰু পৰুৱা আৰু এই মিলিবাগ দুয়োটা মিলি পেলাই গছজোপা একেবাৰে কোঙা কৰি পেলায় আৰু সহজে এই ইটোৰ পৰা সিটো গছলৈ খুব বেছি পপুলেশ্যন বাঢ়ে কাৰণে ইটো গছৰ পৰা সিটো গছলৈ সি অহা যোৱা কৰি থাকে এতিয়া মই আপোনালোকক দেখুৱাম যে মিলিবাগনো ক'ত হৈছে এইজোপা আমাৰ ভোট জলকীয়া গছ তো এই গছজোপাত আপোনাৰ ধৰক এই পাতটোত আপুনি ধৰি পাৰিব যে এটা মিলিবাগ হৈ আছে যেতিয়া বগা আপোনাৰ এই আপুনি দেখিছে পাতটোৰ বেক চাইড আপুনি দেখিছে এইটো মিলিবাগ আছে এতিয়া হ'ল যদি আপুনি দৰৱ পাতি ইউজ নকৰোঁ বুলি ভাবিছে বা সদ্যহতে আপোনাৰ হাতত দৰৱ যোগাৰ হৈ থকা নাই তেনেহ'লে প্ৰথম আপুনি ৰিমেডিটো এটাই কৰিব পাৰে যিটো পাতত বা যিটো ডালত ইফেক্ট হৈছে হয়তো আপুনি ডালটো ভাঙিলে কিন্তু ঠাইতে পেলাই থৈ নিদিব সেইটো ভুল নকৰিব কেতিয়াও সদায় আপুনি সেইটো বস্তু লৈ হয় পুতি পেলাব নহয় তাক জ্বলাই পেলাব জ্বলাই পেলালে তাৰ সংখ্যাটো নাইকিয়া হৈ গুচি গ'ল বা পুতি পেলাই তাৰ সংখ্যাটো নাইকিয়া গুচি গ'ল কিন্তু যদি সেই একেটা বস্তু ছিঙি পেলাই পাতটো যদি দাঁতিত পেলাই থৈ দিয়ে তেনেহ'লে তাৰ পৰা আকৌ বস্তুটো বাঢ়ি সি গুচি যাব তো বহুতে বিভিন্ন ধৰণে কয় আমিও কেতিয়াবা চেষ্টা কৰি চাইছোঁ কিন্তু সিমান আমি সুফল পোৱা নাই কেৰাচিন তেল আমি দি চাইছোঁ আৰু বহুত ক্ষেত্ৰত বহুতে শ্বেম্পু দিছোঁ বুলি কয় হয়তো ইফেক্টিভ হ'ব পাৰে আপোনালোকে ঘৰুৱাকৈ ব্যৱহাৰ কৰিলে ব্যৱহাৰ চাবই পাৰে কিন্তু আজি যিটো মই বিষয় লৈ পেলাই পাতিম সেই হিচাপে মই ভাবোঁ যে আপোনালোকে এটা ইফেক্টিভ প্ৰডাক্ট আমি দেখুৱাওঁ যিটো আপুনি অলপ লাৰ্জ স্কেলত ব্যৱহাৰ কৰিব পাৰিব সৰহীয়া সংখ্যাটো আপুনি ব্যৱহাৰ কৰিব পাৰিব আমি আজি যিটো ব্যৱহাৰ কৰিম সেইটো হ'ল ছিষ্টেমেটিক ইনচেক্টিচাইড এতিয়া আপোনাৰ হাতত আৰু এটা ইনচেক্টিচাইড আপোনালোকে থাকে আপোনালোকে মাৰ্কেটলৈ যেতিয়া যাব আপোনালোকে গম পাব কিছুমান কণ্টেক্ট ইনচেক্টিচাইড তো কণ্টেক্ট ইনচেক্টিচাইডক গুণাগুণটো এনেকুৱা সি কণ্টেক্ট হোৱাৰ লগে লগে যেতিয়া পোকটোত কণ্টেক্টটো হ'ল সি লগে লগে একশ্যন কৰিলে কিন্তু তাৰ ডিউৰেবিলিটি বেছি নাথাকে বেছি দেৰি কাৰণে সি কাম কৰি নাথাকে কিন্তু কণ্টেক্ট হোৱাৰ লগে লগে যদি সি কণ্টেক্ট হ'ল তেনেহ'লে সি মৰি গ'ল বা যদি পোকটো পলাই গ'ল তেনেহ'লে বেলেগ জেগাত সি তাৰ বাছৰি হ'বলৈ তাৰ স্থলতা থাকে কিন্তু ছিষ্টেমেটিকত এটা সুবিধা কি যদি আমি লগে লগে দৰৱটো মাৰিলোঁ ছিষ্টেমটো লগে লগে গছজোপা পয়জন নহয় ছয় সাত ঘণ্টাৰ কাৰণে সি ৱেইটিং পিৰিয়ডত থাকে তাৰপিছত গছজোপা পয়জন হৈ থাকে ফৰ চাৰ্টেইন পিৰিয়ড মিনিমাম ছিক্স ছেভেন ডেজ বুলি আমি ধৰোঁ কিন্তু খোৱা বস্তুৰ ক্ষেত্ৰত খোৱা ক্ৰপৰ ক্ষেত্ৰত আমি কওঁ আপুনি ৰিকমেণ্ড কৰোঁ মিনিমাম ছেভেন টু ফিফটিন ডেজৰ ক্ষেত্ৰত আপুনি ৰৈ দিয়াটো ভাল কাৰণ কেলে যদি খোৱা বস্তুত কিবা কাৰণে যদি ছিষ্টেমৰ কিবা ৰেচিডিউ ৰৈ গৈছে সেইটো আপুনি শৰীৰত হয়তো কাইলৈ এফেক্ট কৰিব পাৰে আৰু গছজোপা যেতিয়া পয়জন হৈ থাকে গছজোপা যি অংশতে যিকোনো ইনচেক্ট বা বেলেগ পোকে যদি আক্ৰমণ কৰে পোকটো তাতে মৰি যায় গতিকে তাৰ ইফেক্টিভনেছো বেছি কিন্তু এটাই কথা কাম কৰোঁতে সি পাঁচ ছঘণ্টা লাহে লাহে কৰে কাৰণ গছজোপা পয়জন হওঁতে অকণ সময় লয় গতিকে আপোনালোকক এটা আমি এডভাইচ কৰোঁ যদি কিবা খোৱা ক্ৰপ হয় তেনেহ'লে ক্ৰপটো সদায় ছিঙি ল'ব আজি যিটো কাম আমি কৰিম যেতিয়া ভোটজলকীয়া গছ এইজোপাত আমি মাৰিম গতিকে মৰাৰ আগতে আমি ক্ৰপটো ছিঙি ল'ম আৰু ইয়াত এটা কথা লক্ষ্য কৰিম যাতে ছয় সাতদিন বা পোন্ধৰ দিনমানৰ ভিতৰত যাতে কোনো বস্তুৱে ছিঙিবলগীয়া নাথাকে যিটো আমি খাম আৰু এটা কথা এই ক্ষেত্ৰত আপোনালোকে মন কৰিবলগীয়া যদি আপুনি ঘৰত কেতিয়াবা ব্যৱহাৰ কৰে স্প্ৰে কৰোঁতে সদায় চাব তাৰ দাঁতি কেইঘৰে বেলেগ গছত কেনেবাকৈ ইয়াৰ স্প্ৰে পৰিছে নেকি যদি পৰিছে তেনেহ'লে সেই ক্ৰপটো আপুনি কিছুদিনৰ কাৰণে কিন্তু খোৱাৰ পৰা বাৰণ হৈ থাকিব আঁতৰি থাকিব আৰু সেই একেধৰণে মই আপোনাক ক'লোৱেই যে ল'ৰা ছোৱালীৰ পৰা যাতে এইটো আউট অফ ৰিচ হৈ থাকে সেই কথাটো মন ৰাখিব কাৰণ এইবিলাক অত্যন্ত বেছি পয়জনাছ আৰু সম্ভৱ হ'লে আপোনালোকেতো গ্ল'ভছ পিন্ধিলেতো মই আপোনাক এডভাইচ কৰোঁ তো আজি আমি যিটো ব্যৱহাৰ কৰিম সেইটো হ'ল আপোনাৰ একটাৰা বুলি এটা প্ৰডাক্ট আমি ব্যৱহাৰ কৰিম মই ডেছক্ৰিপশ্যনত আপোনালোকক দি দিম ইয়াৰ কম্পজিশ্যন কেমিকেল কম্পজিশ্যন আপোনালোকে জানি ল'ব তো এইটো আমি প্ৰডাক্ট হ'ল চিনজানা কোম্পানীৰ প্ৰডাক্ট খুবেই ইফেক্টিভ আমি আগৰ পাছে ইউজ কৰিছোঁ ইট ইজ ডুইং ভেৰি গুড এতিয়া আমি ক'লোৱে যিটো ক্ৰপ আমি যিটো শস্য আমি খাম দহ পোন্ধৰ দিনৰ ভিতৰত ছিঙিবলগীয়া শস্য আছে সদায় আপুনি গছৰ পৰা ছিঙি ল'ব কাৰণ ছিষ্টেমেটিক ইনচেক্টিচাইড মৰাৰ লগে লগে মই আপোনাক কৈছোঁ সাতদিন দহদিন মিনিমাম পোন্ধৰ দিনৰ কাৰণে গছজোপাৰ পয়জন হৈ থাকিব গতিকে সেইটো এটা খুব দৰকাৰী কথা সেই কামটো আপোনালোকে নকৰাকৈ একেবাৰে নাথাকিব আহক আমি জলকীয়াখিনি ছিঙি পেলাইছোঁ এতিয়া আমি জলকীয়াকেইটা ছিঙি পেলালোঁ ইয়াত বিশেষ খাব পৰা জলকীয়া নাই দহ পোন্ধৰ দিনৰ কাৰণে খাব পৰা জলকীয়া নাই গতিকে এতিয়া আমি স্বাভাৱিকতে ইনচেক্টিচাইডটো স্প্ৰে কৰিব পাৰোঁ মই ইয়াত আমি এক লিটাৰ পানী আপোনাক লৈ লৈছোঁ পানী লৈছোঁ ইয়াত আমি যিটো একটাৰা যিটো দৰৱ সেইটো আমি দি ল'ম আৰু তাৰপিছত আমি তাক ষ্টিকাৰ দিম দি পেলাই দুটা গুলি ল'ম লৈ পেলাই আমি স্প্ৰে কৰিম তো এই ক্ষেত্ৰত আমি সাধাৰণতে এপছা ষ্টিকাৰ দিওঁ মই এটা সৰু ডেমো দি পেলাই আপুনি দেখুৱাই দিছোঁ কেলেনো আপুনি ষ্টিকাৰ এটা ইউজ কৰিব যেতিয়া আমি সাধাৰণ পানী দিছোঁ আপোনালোকে দেখিছে এই পাতত কেতিয়াও পানী নৰে কচুপাতত নৰে বা বহুত পাতত পানী নৰবও পাৰে বা ৰৈ নাথাকিব পাৰে যদি বৰষুণ দিয়ে তেনেহ'লেতো এই উটি পেলাই গুচি যাব দৰৱখিনি নষ্ট হৈ গুচি যাব এতিয়া ধৰি লওক আমি ইয়াত ষ্টিকাৰ দিছোঁ ষ্টিকাৰ দিয়াৰ পিছত যদি আমি পানীটো দিওঁ তেনেহ'লে আপোনালোকে দেখিব যে পানীখিনি কচুপাতত ৰৈ যাব দেখিছে আপোনালোকে যে পানীখিনি ৰৈ গৈছে আৰু মিলিবাগৰ ক্ষেত্ৰত আমি সাধাৰণতে দেখোঁ যে পাতৰ তলফালে পোক বহুত বেছি থাকে গতিকে তাক মাৰিবৰ কাৰণে আমি ষ্টিকাৰ যদি ব্যৱহাৰ কৰোঁ তেনেহ'লে তাৰ এফিকেচিটো সদায় বেছি পাম ইয়াত অনুমানিক এক লিটাৰ পানী আছে তো এক লিটাৰত আমি এক গ্ৰাম আপোনাৰ এইটো দৰৱটো দিম সাধাৰণতে চাহ খোৱা চামুচে জুখিলে কোনো এটা এনেকুৱা গোটাজাতীয় বস্তু তেনেহ'লে আপোনাৰ পাঁচ গ্ৰাম বুলি ধৰা হয় তাৰ অনুমানকৈ পাঁচভাগ কৰি পেলাই আপুনি পানী দিব পাৰে অঁ এতিয়া আমি এখন চামুচত আমি চাইছোঁ ইয়াত পাঁচ গ্ৰামনো কিমান হয় অনুমান আমি এটা চাইছোঁ পাঁচ গ্ৰামত আপোনাৰ অনুমানিক এখন চামুচৰ সম্পূৰ্ণ যদি ধৰে তে পাঁচ গ্ৰাম বুলি আপুনি ধৰিব পাৰে ইয়াৰ পাঁচভাগৰ এভাগ দৰৱখিনি আমি পানীত মিলাই দিছোঁ
1 লিটাৰ পানীত আমি 1 গ্ৰাম ড্ৰপ দিলো ইয়াৰ লগত এতিয়া অনুমানিক আমি যেটো স্টিকাৰ হেতাৰ দুই টুপাল ধৰক আমি দিম ইয়াত দুই টুপাল দিম মাত্ৰ বাস মিলাৰ পিছত এতিয়া আমি গজবাত স্প্রে কৰিব পাৰো দেখিছে আপুনি খুব ইউনিফৰ্মলি স্প্রে হৈছে একদম কোলি নিচিনাকে পৰি গৈছে আৰু এটা দৰকাৰী কথা এখিনি আপোনাৰ থাকি যায় যে পাটৰ তলৰ অংশত আপুনি মাৰিব লাগিব এতিয়া আমি ওপৰ অংশত মাৰি আছো আৰু সেই ধৰণে তলৰ অংশত আপুনি মাৰি পাৰিব তলৰ অংশত মাৰিবলৈ হলে স্বাভাৱিকতে আপুনি তলৰ ফালে স্প্রেটো লৈ ল'ব লাগিব পাটৰ তলৰ অংশত আপুনি এই ধৰণে মাৰি দিব লাগিব আৰু মই আপোনাক কৈছোঁ যেহেতু ছিষ্টেমেটিক ইনচেক্টিচাইড গতিকে ই এফেক্ট হওঁতে 4-5 ঘণ্টা সময় লাগিব আপোনাৰ বা 6 ঘণ্টা সময় লাগিব তাৰপিছৰ পৰা কাম কৰিব আৰু 6-7 দিনলৈ গজবা প্ৰয়োজন হৈ থাকিব গজবা এনেকৈ লুটিয়াই লৈ যদি সম্ভৱ হয় গজবা লুটিয়াই লৈ আৰু প্ৰয়োজন সাপেক্ষে আপুনি দৰৱটো স্প্ৰেয়াৰটো বেকা বিকি কৰিও আপুনি তলফালৰ পৰা মাৰিব পাৰে এইধৰণে আপুনি মাৰি পাৰিব দেখিছে ইয়াত মূলিবিলাকৰ উপদ্ৰৱ যথেষ্ট বেছি হৈছে আপোনালোকে দেখিছে এই গছপাত দেখিছে বুজিলিকা গছ উপদ্ৰৱ যথেষ্ট বেছি হৈছে আৰু এইখিনি খুব সোনকালে মৰি যাব এই ক্ষেত্ৰত মোৰ হাতত অৱশ্যে দেখিছে আপুনি কমকৈ লাগিছে পানী এইটো কিন্তু লগাটো একেবাৰে এডভাইজেবল নহয় মই কেতিয়াও আপোনালোকে এডভাইচ নকৰোঁ আৰু যদি ল'ৰা ছোৱালী থাকে এইটো কথা খুব সাৱধান আপুনি কেতিয়াও লগত নামাৰিব কাৰণ ইয়াৰ ইফেক্টটো বেলেগতে থাকিব পাৰে কুকুৰ বা জীৱ জন্তুৰ ক্ষেত্ৰতো সুবিধা হ'ব পাৰে এই ক্ষেত্ৰত সাৱধান হোৱাটো খুবেই জৰুৰী আৰু ল'ৰা ছোৱালী বা বস্তুটো আঁতৰাই ৰাখিব যদি ফুল গছ হয় সম্ভৱ হ'লে গছজোপা অলপ আঁতৰৰ পৰা আঁতৰ ঘৰৰ বাহিৰত নি পেলাই ক'ৰবাত থৈ ল'ব কোনোবা বেলেগ জেগাত থৈ পেলাই এপ্লাই কৰাটো বেছি ভাল আমি যিটো আপোনাক উপায় দেখুৱালোঁ সেইটো স্বাভাৱিকতে এইটো কেমিকেল দি পেলাই আমি ইউজ কৰিবলৈ আপুনি দেখুৱাইছোঁ কাৰণ এইটো ইফেক্টিভ আৰু সৰহ লাৰ্জ স্কেলত কৰিবলৈ হ'লে এনেধৰণে কৰিব লাগিব কিন্তু তথাপিতো বহুত আমি শুনিছোঁ মিলিবাগৰ বিভিন্ন ঘৰুৱা দৰৱ পাতি ইউজ কৰি পেলাই আপোনাৰ মিলিবাগ কণ্ট্ৰল কৰে বহুতে কেৰচিন তেল দি পেলাই কৰে বহুতে শুনিছোঁ শ্বেম্পু দি পেলাই কণ্ট্ৰল কৰে যদি এইটো ইফেক্টিভ হয় তে স্বাভাৱিকতে আমাৰ কমেণ্ট ছেকশ্যনত ৰাখিব আমাৰো সুবিধা হ'ব আৰু দুই এজন গ্ৰাহকৰ আপোনাৰ সুবিধা হ'ব পাৰে বন্ধুৰ সুবিধা হ'ব পাৰে যাৰ মিলিবাগ এফেক্ট হৈছে যে আৰু যিহেতু এইটো অলপ অলপ ইফেক্ট কৰে আপোনাৰ ধৰক ইনচেক্টিচাইড যিহেতু আপোনাৰ যদি আপোনাৰ স্কিন বা বেলেগ ক্ষেত্ৰত অসুবিধা হয় গতিকে সেই ক্ষেত্ৰত সাৱধান হ'ব কাৰণে আপুনি তেনেকুৱা ধৰক ইউজ কৰিব পাৰে কিন্তু এইটো যিহেতু ইফেক্টিভ আমি কমাৰ্চিয়েল ক্ৰপৰ কাৰণে ইফেক্টিভ বা আমি লাৰ্জ স্কেলত কৰিবৰ কাৰণে আমাৰ ইফেক্টিভ গতিকে আমি এই ড্ৰপটো আমাক দেখুৱালোঁ এইটো ইফেক্টিভ পৰা তাত কোনো ডাউট নাই কিন্তু কথাটো হ'ল এইকেইটাও আপুনি সেইমতে ট্ৰাই কৰি চাব পাৰে আৰু যদি তেনেকুৱা কিবা চাজেশ্যন থাকে স্বাভাৱিকতে আমাক কমেণ্ট ছেকশ্যন জনালে আমি অত্যন্ত সুখী হ'ম আৰু মই ভাবোঁ এই ভিডিঅ'টো আপোনালোকে যথেষ্ট সহায় কৰিব আৰু যদি আপোনালোকে সহায় কৰে স্বাভাৱিকতে আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ আমি অত্যন্ত আনন্দিত হ'ম আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' কৰি যাবলৈ উৎসাহিত হ'ম ধন্যবাদ